I'm a social leftist. I'm not BJP, Congress, AGP. পলিটিক্স বেয়া পাওঁ বুলি কোৱা জুবিনে ছ'চিয়েল লেফটিষ্ট বুলি পৰিচয় দি ভাল পোৱা জুবিনৰ সলনি হৈছে সুৰ আৰু সেয়ে জুবিনে নিজে অনুভৱ কৰিলে মই কথা ক'লেই দিগদাৰ হয় আৰু কথা নকোৱাই ভাল গুৱাহাটী বিশ্ববিদ্যালয়ৰ বিশেষ সংগীতানুষ্ঠানত কথাৰ মাজে মাজেই এইদৰে জুবিনে উপহাৰ দি গ'ল ইটোৰ পিছত সিটোৰ চিৰযুগমীয়া গীত জুবিন আৰু সংগীতৰ মায়াজালত জীপাল হ'ল কৃষ্ণচূড়া নগৰী লগতে গুৱাহাটী বিশ্ববিদ্যালয়ত কাৰ কাৰ সৈতে আড্ডা মাৰিছিল কি কৰিছিল সেয়াও ক'লে বহেমিয়ান জুবিন গাৰ্গে মোৰো আড্ডা আছিলে বাৰু ইউনিভাৰ্চিটি প্ৰত্যেকটো হোষ্টেল প্ৰত্যেকটো জেগা মোৰ লগৰ আছিলে লগৰবিলাক এতিয়াও আছে আৰু সকলোকে বহুত বহুত মৰম জনাইছোঁ আমাৰ ফালৰ পৰা আৰু এইদৰেই প্ৰিয় শিল্পীগৰাকীক কাষতে পাই আনন্দত মতলীয়া হৈ পৰিল হাজাৰ হাজাৰ অনুৰাগী ব্যুরো রিপোর্ট এনবি নিউজ তুমি যেন পপি আতরা আকাশর বুটি নই তুমি যেন আবরি ধরা ভিতরে বাহিরে বই উখাখর গভীর বিগত তুমি যেন জিয়া সরাই এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা